অসম বিধানসভা 2021ৰ নিৰ্বাচন যিমানেই চমু চাপি আহিছে সিমানেই বৃদ্ধি পাইছে সকলো ৰাজনৈতিক দলৰ তৎপৰতা। সৰ্বত্ৰে বলিছে ৰাজনৈতিক বতাহ। অহা নিৰ্বাচনী প্ৰচাৰৰ বাবে কঁকালত টঙালী বান্ধিছে সকলো নেতাই। সেই পৰিপ্ৰেক্ষিতত আজি চামগুৰি সমষ্টিৰ কাৱৈমাৰী খেলপথাৰত কংগ্ৰেছৰ এক বিশাল নিৰ্বাচনী সভা অনুষ্ঠিত হৈ যায়। সভাত উপস্থিত হয়ে কংগ্ৰেছ দলৰ প্ৰাৰ্থী ৰকিবুল হুছেইনে খেলা হবে এবাৰ কংগ্ৰেছৰ চৰকাৰ হবে শ্লোগানেৰে সভাস্থলীৰ পৰিৱেশ উত্তাল কৰি তোলে। উক্ত সভাতে উপস্থিত থাকে সৰ্বভাৰতীয় যুৱ কংগ্ৰেছৰ সভাপতি শ্ৰীনিবাস ভিভি আৰু অসমৰ প্ৰাক্তন মন্ত্ৰী তথা চামগুৰি সমষ্টিৰ বৰ্তমানৰ কংগ্ৰেছ দলৰ প্ৰাৰ্থী ৰকিবুল হুছেইন। লগতে বহু নেতা আৰু কংগ্ৰেছ কৰ্মীও উপস্থিত থাকে। শ্ৰীনিবাসে ভাষণ প্ৰসংগত বিজেপি দলক ক্ষুধাৰ সমালোচনা কৰে। লগতে ৰকিবুল হুছেইনেও ভাষণ প্ৰসংগত বিজেপি দলৰ মূল্য বৃদ্ধিৰ বিষয়ে উল্লেখ কৰি বিশেষকৈ হিমন্ত বিশ্ব শৰ্মাকো ব্যংগ সুৰত সমালোচনা কৰে। তেওঁ কয় যে হিমন্তই ৰাইজৰ টকাৰে এদিনত 30 লাখ টকা খৰচ কৰে হেলিকপ্টাৰ ভ্ৰমণ কৰোঁতে। ৰকিবুল হুছেইনৰ পত্নীয়ে প্ৰথমে দুটা গীত পৰিৱেশন কৰি ৰাইজৰ মন উৎফুল্লিত কৰে। পানীও হাঁহিছে মোৰ বন্ধুৱে যিটো পানীত থয় পানীয়ে আমি শুনিছিলোঁ যে পানীয়ে যি আধাৰত থয় তাৰ আকাৰ লয়। কিন্তু মোৰ বন্ধুক পানীয়েও লাজ পাইছে। তেওঁ কেইদিনমানৰ আগত যিদৰে আজি বদৰুদ্দিন আজমলক বিভিন্ন ধৰণেৰে উপলুঙা কৰিছে যে একেলগে তেওঁ বহিলে একেলগে যদি তেওঁৰ লগত বহে তেতিয়াও বোলে তেওঁৰ বিভিন্ন ধৰণৰ কথা তেওঁ কৈছে। এই ফটোখন চাওক, বদৰুদ্দিন আজমল ডাঙৰীয়াৰ ঘৰত গৈ এই ফটো তুলিছে মোৰ বন্ধুজনে। এইখন ফটো চাওক, নলে গ'লে লগা বন্ধু দুজন। এইখন চাওক, নলে গ'লে লগা বন্ধু তেওঁ। এইখন ফটো চাওক, নলে গ'লে লগা বন্ধু তেওঁ। এইখন ফটো চাওক, বিজেপি এজেপিয়ে একেলগে বদৰুদ্দিন আজমলৰ লগত ৰাজ্যসভাৰ প্ৰাৰ্থিত্ব দিছে। এইখন ফটো দুবাৰকৈ নগাঁও জিলা পৰিষদত আজি আনুষ্ঠানিকভাৱে এলায়েন্স কৰি জিলা পৰিষদ লোকেল চেফ গভৰ্ণমেণ্ট কৰিছে। মঙলদৈত তেওঁলোকে লোকেল চেফ গভৰ্ণমেণ্ট কৰিছে বিজেপি আৰু UDF মিলি। করিমগঞ্জত একেলগে দুই পার্টি মিলি আজি গভর্নমেন্ট করেছে, রাইজে এই কথাবিল বুঝেছে। আনকি বদরুদ্দিন আজমল ডাঙরিয়াক আমি কেউ হুজুর বলে কোয়া নাই, মূল বন্ধুয়ে তো হুজুর বলে কেছে। নৰেন্দ্ৰ মোদী সাম্প্ৰদায়িকতাৰ বিৰুদ্ধে যুঁজিবলৈ হুজুৰৰ তেওঁ অনুগ্ৰহ বিচাৰিছে আৰু সেইজনে এতিয়া অন্য ৰূপ লৈছে। পানীয়েও লাজ পাইছে। পানীয়ে যিটো আধাৰতে তাৰ আকাৰ লয় তেওঁ পানীতকৈও আৰু বেছি আকাৰ লয়। ৰূপহীৰ পৰা ফৰিদ আহমেদৰ ৰিপৰ্ট, দৈনিক টাইমছ।